নমস্কার এই মুহূর্তত আহি পড়ছে রাজ্যখনৰ বাবে খণ্ডিয়া কেবাটাও বিগ ব্রেকিং নিউজ আজি হৈছে 30 ছেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰি দিব এই মুহূৰ্তত ৰে এছৰা ব্রেকিং নিউজ এবাৰ বিজেপি নেতাৰ ভিডিও ভাইৰেল হৈ পৰিছে ভাইৰেল হৈ পৰিছে বিজেপি নেতাৰ ভিডিও অশ্লীল ভিডিও এবাৰ ভাইৰেল হৈ পৰিছে বিজেপি নেতাৰ হোটেলৰ ভিতৰতে অন্য নাৰীৰ থকা নাৰীৰে থকা বিজেপি নেতাৰ এটা ভিডিও ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে হোটেলৰ ভিতৰত অন্য নাৰীৰে বাহৰ পতা বিজেপি নেতাৰ ভিডিও এতিয়া ভাইৰেল হোটেলৰ ভিতৰত অন্য নাৰীৰে থকা বিজেপি নেতাক ধৰিছে প্ৰেমিকাই বিজেপি নেতাৰ কৰ্মকাণ্ডত লজ্জিত এতিয়া ৰাইজ বিহালীৰ বাগমৰা মণ্ডল বিজেপিৰ সভাপতি দধিৰাম শৰ্মাৰ নাৰী কেলেংকাৰী বিজেপিৰ মহিলা মৰ্চাৰ কৰ্মীৰ সৈতে গুৱাহাটীৰ হোটেলত নৈশ যাপন দধিৰাম শৰ্মাৰ হাতে লুটে ধৰা পৰিছে সভাপতিজনৰ এটা আন এগৰাকী প্ৰেমিকাই আগৰ আৰু এতিয়াৰ দুই প্ৰেমিকাৰ মাজত দুৰ্বাদল কাজিয়া হোটেলৰ ভিতৰত পত্নী থকা পাছতো চল চাতুৰীৰে আন নাৰীৰ সৈতে সম্পৰ্ক ৰাখিছিল দধিৰাম শৰ্মাই বিশ্বনাথৰ ৰাইজৰ মোবাইলে মোবাইলে বিজেপি নেতাৰ ভাইৰেল ভিডিঅ' সামাজিক মাধ্যমত এতিয়া ভাইৰেল হৈ পৰিছে ভিডিঅ'টো প্ৰেমিকাই ধৰা পেলোৱাৰ উমান পাই হোটেলৰ পৰা পলায়ন কৰিছে দধি শৰ্মাই হোটেলৰ ভিতৰত অন্য নাৰীৰে বাহৰ পতা বিজেপি নেতাৰ ভিডিঅ' এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে কাইলৈ 1 অক্টোবৰ আৰু 1 অক্টোবৰৰ পৰা ৰাজ্যত সলনি হ'ব 5টাকৈ নিয়ম এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ কাইলৈৰ পৰা সলনি হ'ব 5টাকৈ নিয়ম কাইলৈ 1 অক্টোবৰ আৰু কি নিয়ম সলনি হ'ব কাইলৈৰ পৰা সলনি হ'ব বাৰ্থ চাৰ্টিফিকেটৰ নিয়ম কাইলৈৰ পৰা বহুকেইটা কামত প্ৰযোজ্য হ'ব জন্মৰ প্ৰমাণ পত্ৰ কেৱল ইয়াই নহয় চিলিণ্ডাৰৰ দামৰ ক্ষেত্ৰত আহিব পাৰে নতুন খবৰ মাৰ্কেটিং কোম্পানীসমূহে প্ৰতি মাহতে এল পি জিৰ দামৰ ক্ষেত্ৰত সংশোধন কৰে মাৰ্কেটিং কোম্পানীসমূহে প্ৰতি মাহতে এল পি জিৰ দামৰ ক্ষেত্ৰত সংশোধন কৰে কাইলৈৰ পৰা এল পি জিৰ দামৰ ক্ষেত্ৰতো সাল সলনি হ'ব পাৰে বুলি জানিব পৰা গৈছে আন এটা খবৰ হৈছে 2000 টকীয়া নোটৰ ক্ষেত্ৰতো হ'ব নতুন নিয়ম কাইলৈ 1 অক্টোবৰ আৰু 1 অক্টোবৰ কাইলৈৰ পৰা 2000 টকীয়া নোটৰ ক্ষেত্ৰতো হ'ব নতুন নিয়ম ভৱিষ্যত নিধি আঁচনিৰ ক্ষেত্ৰত সাল সলনি হ'ব নিয়ম স্মল ছেভিংছ স্কীমৰ ক্ষেত্ৰত কাইলৈৰ পৰা নতুন নিয়ম আহিব এই আঁচনিসমূহৰ ক্ষেত্ৰত আধাৰ আৰু পান কাৰ্ড আপডেট কৰিব লাগিব যদিহে কাইলৈৰ পৰা আপডেট নকৰি তেন্তে নিলম্বন হ'ব পাৰে আপোনাৰ একাউণ্ট আৰু কাইলৈৰ পৰা এই 5টাকৈ নিয়মৰ সাল সলনি কৰা হ'ব আন এক ডাঙৰ খবৰ হৈছে গুজৰাটৰ নৰ্মদা জিলাত সাম্প্ৰদায়িক উত্তেজনাই গা কৰি উঠিছে জানিব পৰা মতে বজৰং দলে উলিয়াই সৌৰ্য যাত্ৰাৰ সময়ত একাংশ লোকে শিলগুটি নিক্ষেপ কৰিছে শিল নিক্ষেপৰ পিছতে দুটা ফৈদৰ মাজত সংঘৰ্ষৰ সূত্ৰপাত হৈছে উভয় পক্ষই শিলগুটি নিক্ষেপ কৰাৰ লগতেই ওচৰ পাজৰৰ দোকান পোহাৰ আৰু বাহনত অগ্নিসংযোগ কৰা পৰিলক্ষিত হৈছে সৌৰ্য যাত্ৰা উলিওৱা স্থানত থকা এটা মছজিদৰ পৰাই শিলগুটি নিক্ষেপৰ ঘটনা সংঘটিত হৈছে আন এক ডাঙৰ খবৰ হৈছে সাগৰৰ ওপৰৰে প্ৰথম তীব্ৰবেগী ৰেল সেৱা মুকলি কৰিছে চীনে সাগৰৰ ওপৰৰে প্ৰথম তীব্ৰবেগী ৰেল সেৱা আৰম্ভ কৰিছে যোৱা বৃহস্পতিবাৰে প্ৰথমবাৰৰ বাবে এই ৰেলে ফুজিমাৰ ৰাজধানী ফুজৰ পৰা স্থানীয় সময় অনুসৰি পুৱা 9:15 বজাত যাত্ৰা আৰম্ভ কৰিছিল প্ৰদেশখনৰ ৰেলৱে পৰিচালক চাইনা ৰেলৱে তথ্য অনুসৰি এই পথত ৰেলসমূহে ঘণ্টাত সৰ্বোচ্চ গতিবেগ 150 কিলোমিটাৰ লাভ কৰিব আন এটা ব্ৰেকিং নিউজ হৈছে এইবাৰ ৰণক্ষেত্ৰত পৰিণত হৈছে টক শ্ব লাইভ চলি থকাৰ মাজতে ইজনে সিজনক মাৰিলে চৰ গুচা ঘূৰ এই ভিডিঅ'টো এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে বৰ্তমান পাকিস্তানত কোনো নিৰ্বাচিত চৰকাৰ নাই চাবা চৰকাৰৰ অন্ত পৰাৰ পিছত দায়িত্ব লৈছে কেয়াৰটেকাৰ প্ৰধানমন্ত্ৰীয়ে অহা বছৰৰ জানুৱাৰী মাহত নিৰ্বাচন আয়োগে ঘোষণা কৰিছে নিৰ্বাচন অৱশ্যে ইয়াৰ বিৰোধিতা কৰিছে ইমৰান খানৰ দলে তাৰ মাজতে চৰ্চালৈ আহিছে এটা আমোদজনক ঘটনা
টিভি চেনেলৰ লাইভ শ্বৰ সময়ত ইমৰান আৰু শ্বাহবাজৰ দলৰ প্ৰতিনিধিৰ মাজত চলিছে ব্যাপক মাৰপিটৰ ঘটনা। এই ভিডিঅটো এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। আন খবৰ হৈছে ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়লৈ আনিব নোৱাৰিব এতিয়াৰ পৰা মোবাইল ফোন ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়ত ব্যৱহাৰ কৰিব নোৱাৰিব। শিক্ষা বিভাগে এই কঠোৰ নিৰ্দেশনা কিছু মুহূৰ্তৰ পূৰ্বে জাৰি কৰিছে। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ, ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়লৈ দিব নোৱাৰিব স্মাৰ্ট ফোন। স্মাৰ্ট গড়ি বিদ্যালয়লৈ নিবলৈ নিষেধাজ্ঞা জাৰি কৰিছে শিক্ষা বিভাগে। ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়লৈ আনিব নোৱাৰিব মোবাইল ফোন। ছাত্ৰ ছাত্ৰীয়ে মোবাইল ফোনৰ লগতে স্মাৰ্ট গড়িও বিদ্যালয়লৈ আনিব নোৱাৰিব। বিদ্যালয়ত মোবাইল ফোন ব্যৱহাৰ কৰিলে জব্দ কৰিব প্ৰধান শিক্ষকে। কেৱল এয়াই নহয়, ছাত্ৰ ছাত্ৰীলৈ অসমৰ শিক্ষা বিভাগৰ কঠোৰ নিৰ্দেশনা যে জব্দ কৰাৰ পাছত ঘূৰাই দিয়া নহ'ব স্মাৰ্টফোন স্মাৰ্ট গড়ি। শিক্ষাৰ্থীয়ে মানি চলিব লাগিব এইকেইটাৰ নিয়ম। অধ্যক্ষ প্ৰধান শিক্ষকে হ'ব বিদ্যালয়ৰ প্ৰশাসনিক মুৰব্বী। নিয়মানুবৰ্তিতা বজাই ৰাখিব লাগিব প্ৰধান শিক্ষকে। আৰু এতিয়াৰ পৰা এই নিৰ্দেশনা জাৰি কৰা হৈছে। আন এক ডাঙৰ খবৰ হৈছে ক্ৰিকেট অনুৰাগীলৈ এটা ডাঙৰ খবৰ, কিয়নো আজি গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত মুখলধাৰ বৃষ্টিপাত, কিয়নো আজি এখন হাই ভল্টেজ মেচ অনুষ্ঠিত হৈছিল ভাৰত আৰু ইংলেণ্ডৰ মাজত। আৰু এই খেলখন চাবলৈ অনুৰাগীসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে। খেল অনুৰাগীসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে ষ্টেডিয়ামখনত। আৰু হঠাৎ বৰষুণে দিছে বিধি পতালি, বৰষুণ ষ্টেডিয়ামত পাৰি দিয়া হৈছে তিৰপাল। দেখিবলৈ পোৱা গৈছে ষ্টেডিয়ামত ধাৰাসাৰ বৰষুণ। গুৱাহাটীত বৰ্ষাপাৰা ষ্টেডিয়ামত দেখিবলৈ পোৱা গৈছে হঠাৎ বৰষুণ। ম্লান পৰিল ক্ৰিকেট জ্বৰ, আৰম্ভ হৈছে মুখলধাৰ বৰষুণ, বৰ্ষাপাৰাত বৰষুণ। এটা বিগ ব্ৰেকিং নিউজ, খেল আৰম্ভ হোৱাৰ পূৰ্বেই বৰষুণ আৰম্ভ হৈ গৈছে। ভাৰত ইংলেণ্ডৰ খেলত বাধা দিছে বতৰে, বতৰে যেন বিধি পতালি দিছে। প্ৰবল বৰষুণ আৰু বৃষ্টিপাত দেখিবলৈ পোৱা গৈছে বৰ্ষাপাৰা ষ্টেডিয়ামত। গুৱাহাটীত ক্ৰিকেট জ্বৰৰ মাজতে অসন্তুষ্ট বৰুণ দেৱতা। আৰু দেখিবলৈ পোৱা গৈছে গুৱাহাটীত, এয়া দৃশ্যাংশ দেখুৱাইছোঁ, এয়া চাওক আপোনালোকে কিদৰে মুখলধাৰ বৃষ্টিপাত হৈছে। বগা তিৰপাল পাৰি দিয়া হৈছে ষ্টেডিয়ামত, কিয়নো এই খেলখন চাবলৈ হাজাৰ হাজাৰ ক্ৰিকেট অনুৰাগীসকল আজি উপস্থিত হৈছে বৰ্ষাপাৰা ষ্টেডিয়ামত। আৰু যদি খেলখন নহয় তেন্তে তেতিয়াহ'লে সকলো অনুৰাগীসকল ঘূৰি আহিব লগা হ'ব পাৰে। তাৰ বাবে কিছু সময় ৰখাই দিবলগীয়া হৈছে খেলখন। এতিয়ালৈকে নিশ্চিত হোৱা নাই যে খেলখন হ'বনে নহয়, কিয়নো মুখলধাৰ বৃষ্টিপাত এই মুহূৰ্তত গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত দি আছে। আৰু দেখিবলৈ পোৱা গৈছে এই ফিল্ডখনত সম্পূৰ্ণৰূপে ঢাকি দিয়া হৈছে বগা তিৰপালেৰে। ইয়াৰ দৃশ্যাংশ চালে অনুমান কৰিব পাৰিব ধাৰাসাৰ বৰষুণ, ষ্টেডিয়ামখনত বৰষুণ পৰিছে। আৰু তাৰপিছতে সেই খবৰ আমালৈ আহিছে, কিয়নো বৰ্ষাপাৰা ষ্টেডিয়ামত খেল স্থগিত ৰখা হৈছে। আৰু কিছু সময়ৰ পিছত জানিব পৰা যাব যে খেলখন পুনৰবাৰ অনুষ্ঠিত কৰা হ'বনে নাই। এই মুহূৰ্তত গুৱাহাটীৰ ষ্টেডিয়ামৰ পৰা সেই খবৰটো দিয়া হৈছে যে গুৱাহাটী বৰ্ষাপাৰা ষ্টেডিয়ামত ভাৰত আৰু ইংলেণ্ডৰ মাজত দিয়া যি খেল আছিলে, সেই খেলখন চাবৰ কাৰণে হাজাৰ হাজাৰ লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে। খেল চাবৰ কাৰণে এখন হাই ভল্টেজ মেচ আছিলে, আৰু সেই মেচখনত বাধা দিছে, বিধি পতালি দিছে বৰষুণে। বৰষুণ অত্যন্ত বৰষুণ পৰিছে। আৰু সেই মুহূৰ্তত দেখিবলৈ পাইছে আপোনালোকে যে বগা তিৰপালৰ ষ্টেডিয়ামখন ঢাকি ৰখা হৈছে, কিয়নো পুনৰবাৰ খেলখন আৰম্ভ কৰিবৰ কাৰণে সকলোৱে চেষ্টা চলাই আছে। কিন্তু বতৰে কি কৰিব সেয়া সময়ত আমি গম পাম। যে বতৰে যদি আৰু কাল ৰূপ ধাৰণ কৰে তেতিয়াহ'লে হয়তো চাগে আজিৰ খেলখন স্থগিত ৰখা হ'ব পাৰে।